খুদনাটো কিনকে গম পালাক? আমি 8:30 বজাত আমাক খুদেবাৰ মানুহ ফোন কৰি মাত্ৰকে কৈছে। আমি ইয়াৰ পৰা অহাৰ পৰা আমাক কোনো এটাই সেই খবৰ দিয়া নাই। নিজৰ ঘৰৰ মানুহ বা নিজৰ তিৰিটুই বা কোনোবা মায়েক বাপেক এখন আমাক কোনো এটাই খবৰ দিয়া নাই। ক'লে আছে বোলে আজি ৰাতিপুৱাহে বোলে তাইও আহিছে। কিবা পাৰিবাৰিক সংঘাত আছিল নেকি? আছিল, তাহাৰ বহুদিনৰ আগৰ পৰাই মানে কাজিয়া চলি আছে। আৰু সি অহাৰ পৰাই মানে কি তাক কোনো দিন এসাঁজ ভাত ভাল কৰি খাব দিয়া নাই। সেইটা কি ছুটিত আছিল নেকি? অঁ, সি ছুটিত আছিল। ইমান ধাৰ আছে, ইমান সেই আছে, সিটো ইমান বছৰ চাকৰি কৰিল, আমাক দিবা নালাগে, আমাক সেই কৰিব নালাগে। তাৰ মাককে কোনো দিন 1 টকা পইচা দি সি নাপালা, 1 কেজি চেনি দি নাপালা। মাককে সবখিনি তাৰ তিৰিৰ মতে চলছিল, তিৰিটোই যি কয় সেই কৈছিল। তিৰিটোৱে গোটেইখিনি ATM কাৰ্ড, তাৰপিছত বেংকৰ পাছবুক চাছবুক সবখিনি তাই লুটি কৰিছিল। তাই লুটি কৰি মাত্ৰকে ক'ত ক'লে আপোনালোকৰ এতিয়া সন্দেহ কি হয়? আমাৰ সন্দেহ মানে কি, তাহোনে লগ লাগি কি জানি মাৰি থৈ দিছে আৰু শাহেকে মানে কি আজি 3 দিন আগৰ পৰা মানে বহুখিনি তাক অত্যাচাৰ কৰিছে। আৰু টেঙাই তাই সি বোলে মুৰলি তাৰ মূৰাটো বোলে টেঙাই দিব, লগৰ মূৰাটো মানে কি শাহেকে টেঙাই দিব নেখাব। তেখেতে ক'ত আছিল? নিজাকে ঘৰ বনাইছে তাৰ সেইখিনি, তাৰমানে বিয়াত যৌতুকত বস্তুখিনি দিয়াৰ কাৰণে সেইখিনি মাটি বেছি জীয়েকক বস্তুখিনি দিম বুলি কৈছিল। সি মাটিখিনি বিক্ৰী কৰিব নেদলাক, নেদা পাই তাক এইখিনি মাটি জীয়েকৰ নামত দিছে। ইয়াৰ পৰাই সি ইয়াতে ঘৰ বনাইছিল, ঘৰ বনাই আছিল। তাক নালগা হৈছে, ইটা সবখিনি কৰি লল না, ইটা তাক নালগা হৈছে। ৰাজ্যৰ থান কাটিব যাওঁতে আহি ভাল নহয় এজন মানুহ খবৰ দিবা, খবৰ দিবা অহাৰ পিছতে হ'ল কি ঘটনাটো বোলে ফাঁচি দিছে। মোৰ ঘৰত গৈছিল 2 দিন আগত, মই 2 দিন আগত যাৰ কৈছে মোৰ মাথাটো খাওহেকে কৈছে, আৰু খাওহেকে কৈছে মাথাটো ঔটেঙা দি খাম। এতিয়া ঔটেঙা দি খাব দিলে হ'ল তেখেতৰ কি নাম যিজনৰ নৱৰ শাহুহেকৰ শাহুহেকে কৈছে আৰু ঔটেঙাটো মাথাই দি খাম। এতিয়া মাথাই দি খাওক আপোনালোকৰ খুৰালি মোৰ সন্দেহ মানে ইহঁতে মাৰিছে একদম চিয়'ৰ এণ্ড চাৰ্টেইন।